অসমৰ মানুহে বিচাৰ কৰিব তেওঁ মোক চিনি পায় নে নেপায় তেওঁ প্ৰতিদিন টাইম চায় নে নেচায় কোন নিতুমণি শইকীয়া কি প্ৰতিদিন টাইম কোন নিতুমণি শইকীয়া কি প্ৰতিদিন টাইম এইকেইটা হেনো চেনেল আৰু এইজন সাংবাদিকক চিনি নাপায় আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া দেই মুখ্যমন্ত্ৰী ডাঙৰীয়া মন্তব্য কিন্তু মোৰ মন্তব্য নহয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ অহংকাৰে অধপতন ছাব্বিছত যে তেওঁ যে অধপতন হ'বলৈ গৈ আছে তেওঁ আগ আগজনী পাই গৈছে তেওঁ অহংকাৰ দেখিছে নানি টোপনি শইকীয়াক চিনি নাপায় কি আচৰিত কি আচৰিত কথা নিতুমণি শইকীয়াক চিনি নোপোৱা মানুহ এজন হৈছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা হিমন্ত বিশ্ব শৰ্মা আমাৰ নিতুমণি ডাঙৰীয়াক চিনি নাপায় সেই প্ৰতিদিন টাইম মানে নাচায় বোলে প্ৰতিদিন টাইম আজিলৈকে বোলে চোৱাই নাই ইমান এটা ভাল চেনেল সেই চেনেলটো চিনি নাপায় নিউজ চেনেলক চিনি নাপায় প্ৰতিদিন টাইম চেনেলটো নিতুমণি দাক চিনি নোপোৱা মানুহ আছে জানো কওকচোন আপোনালোকে কোনে চিনি নাপায় চবেই চিনি পায় সঁচাই কথাটো শুনি ইমান যে অহংকাৰ হোৱাটো ভাল নহয় কামৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে ইমান অহংকাৰে অধপত কৰক ইমান অহংকাৰ হোৱাটো কেতিয়াও ভাল নহয় কেতিয়াও নিতুমণি ডাঙৰীয়াই যে ইবাৰ হিমন্ত বিশ্ব শৰ্মাক কেনেকুৱা জাৰণ দিলে এই ভিডিঅ'টো চাওক আপোনালোকে অসমৰ মানুহে বিচাৰ কৰিব তেওঁ মোক চিনি পায় নে নেপায় তেওঁ প্ৰতিদিন অসমৰ মানুহে সেইটো বিচাৰ কৰিব জনগণৰ মনত কবিগুৰুৱে পাঞ্জাৱ মাৰাঠাৰ পৰা উৰিষ্যা বংগলৈকে সকলোকে স্থান দিলে অসমক কিন্তু স্থান দিয়া নাছিল যে তেতিয়ালৈকে মই নেজানোৱেই মই নিজেই নাজানো যে কৰিম শব্দটোৰ কাৰণে কৰিমগঞ্জ নামটো সলাই দিয়া হৈছে আৰু তাৰ যিসকল বয়োজ্যেষ্ঠ ব্যক্তি যি আশীৰ উদ্ধৰ যাৰ নব্বৈ দেওনা পাৰ হোৱা যিসকল তাৰ মানুহ মই লগ পাইছিলোঁ মই তেখেতসকলৰ কথাখিনি বিশ্বাস কৰিম নে কোনোবাই নিজৰ ৰাজনৈতিক কাৰচাৰ্জিত কৰা এটা কথা মই বিশ্বাস কৰিম লেতেৰা ৰাজনীতিলৈ হবিগুৰুক আচলতে কানি আনিব নালাগে হিমন্ত বিশ্ব শৰ্মাৰ যিটো অসম প্ৰেম মোৰ অসম প্ৰেম কি তেখেতকে কম নেকি মই বৰ্তমান উপস্থিত আছোঁ প্ৰতিদিন তাই মই কাৰ্যালয়ত এগৰাকী বিশেষ ব্যক্তিৰ সৈতে মোৰ লগত আছে নিতুমণি শইকীয়া ডাঙৰীয়া যিহেতু কালিৰ দিনটোত আমি দেখিবলৈ পাইছিলোঁ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সাংবাদিকৰ আগত সাংবাদিকে সোধা এটা প্ৰশ্নৰ উত্তৰত তেখেতে মন্তব্য কৰিছিলে যে মই নিতুমণি শইকীয়াক চিনি নাপাওঁ কোন হয় নিতুমণি শইকীয়া সমান্তৰালকৈ তেখেতে কৈছিলে যে মই প্ৰতিদিন টাইম মই নাচাওঁ প্ৰতিদিন টাইম এটা লাষ্ট তিয়াৰ পি থকা আছিল আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম নিতুমণি শইকীয়াৰ পৰা কি ক'ব কিয় বাৰে বাৰে হিমন্ত বিশ্ব শৰ্মাৰ লক্ষ্য হৈ পৰে নিতুমণি শইকীয়া শৰত মই এটা কথা কওঁ যে তেখেতে যিটো কৈছে মই দেখিছোঁ কিন্তু মই এই সন্দৰ্ভত আচলতে মই একো ক'ব বিচৰা নাছিলোঁ আৰু মই টেলিভিশ্যনতো সেই সন্দৰ্ভত মই একো কোৱাও নাই একো কৰাও নাই তুমি আহিছা তুমি সুধিছা কাৰণে মই কওঁ তেখেতে চিনি নাপাওঁ বুলি কোৱাটো একো ডাঙৰ কথা নহয় অসমৰ মানুহে জানিব মই সেই সন্দৰ্ভত বিশেষ কিবা ক'বলগীয়া আছে বুলি মই নাভাবোঁ অসমৰ মানুহে বিচাৰ কৰিব তেওঁ মোক চিনি পায় নে নাপায় তেওঁ প্ৰতিদিন টাইম চায় নে নেচায় অসমৰ মানুহে সেইটো বিচাৰ কৰিব মই তেওঁ কথাটোৰ সেই সন্দৰ্ভত বৰ বিশেষ কিবা প্ৰতিক্ৰিয়া দিব লাগে বুলি মই একেবাৰে ভবাই নাই যদি তেওঁ চিনি নাপায় নাপায় তেনেকেই ভাবি লৈছোঁ কিন্তু মই কৈছোঁ যে ৰাইজে বিচাৰ কৰিব তেওঁ চিনি পায় নে নাপায় তেওঁ কথাখিনি সঁচাকেই কৈছে নে মিছাকেই কৈছে কিয় কৈছে মই ৰাইজলৈ এৰি দিছোঁ ৰাইজে বিচাৰ কৰিব কিয় প্ৰতিদিন টাইমত ইমান তেখেতক লক্ষ্য কৰিলি আৰু কিছুদিন পূৰ্বে আপোনাৰ লগত একেই ঘটনা সংঘটিত হৈছিলে পতদিন টাইমক লক্ষ্য কৰিলে কিবা এটা হ'লেই মুখ্যমন্ত্ৰীগৰাকীয়ে পতদিন টাইমক লক্ষ্য কৰি লয় কালিও একেই হ'ল এগৰাকী সাংবাদিকে এটা প্ৰশ্ন সুধিছিলে ৰবীন্দ্ৰনাথ ঠাকুৰক লৈ পেলাই এটা প্ৰশ্ন দিছিলে তেখেতে সেই সন্দৰ্ভত কিছুমান মন্তব্য কৰা দেখিবলৈ পোৱা গৈছিলে হৰত মই কথাটো কওঁ যে তেখেতে যিধৰণে কথাখিনি কৈছে কথাখিনি তেনেকুৱা নহয় আচলতে অলপতে কৰিমগঞ্জত এখন সভা হৈছিল এতিয়াৰ শ্ৰীভূমিত আৰু তাত অসম বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য তপুধীৰ ভট্টাচাৰ্য বৰাক এগৰাকী বিশিষ্ট বুদ্ধিজীৱী সাধন পুৰক্ৰেষ্ঠ আৰু গুৱাহাটীৰ পৰা মোক আমন্ত্ৰণ কৰিছিল আমৰা কৰিমগঞ্জী নামৰ এটা অনুষ্ঠানে শ্ৰীভূমি নামটো দিয়াক লৈ এটা অনুষ্ঠান কৰিছিল আৰু সেই অনুষ্ঠানটোৰ অতিথি হিচাপে মই গুৱাহাটীৰ পৰা যোৱা একমাত্ৰ ব্যক্তি আছিলোঁ আৰু তাত গৈ মই যিখিনি কথা শুনিছিলোঁ তাত কৰিমগঞ্জবাসী হিচাপে হিন্দু মুছলমান সকলো মানুহ আছিল সেই সভাখনত যিখিনি কথা মই শুনিছিলোঁ মই তেতিয়ালৈকে মই নেজানো সঁচা কথাক কৈছোঁ যে মানুহৰ যিটো চেণ্টিমেণ্ট মানুহৰ যিটো আৱেগ মই তাত গৈহে আচলতে দেখিছিলোঁ আৰু অনুভৱ কৰিছিলোঁ আৰু আটাইতকৈ ডাঙৰ কথা হ'ল যে সভাখনত যে যিখিনি মানুহে কথা কৈছিল সেই কথা কোৱা মানুহখিনি গৰিষ্ঠ সংখ্যক মানুহেই হিন্দু সম্প্ৰদায়ৰ মানুহেই আছিল আৰু তাত সাধাৰণ পুৰকৃষ্ঠ মহোদয় উপস্থিত আছিল কিন্তু ডক্টৰ তপুদ্ধিৰ ভট্টাচাৰ্য তেখেত অসুস্থতাৰ কাৰণে শেষ মুহূৰ্তত তেখেত উপস্থিত হ'ব নোৱাৰিলে তেখেতে এটা মেছেজ দিছে তাৰ বাহিৰেও যিসকল আৰু বিশিষ্ট ব্যক্তি আছিল তাত জ্যোতিষ পুৰিয়ক্ৰাস্থ্য সুব্ৰত পল তাৰপাছত অংশুমান ভট্টাচাৰ্য নামটো মোৰ অকণমান এই মুহূৰ্তত খেলি মেলি লাগিছে স্বাম ভট্টাচাৰ্য তেখেত তাৰপাছত এনেকৈ কেইবাজনো মানে তাৰ বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰিছিল বিভিন্ন ক্ষেত্ৰৰ তেখেতসকলে যিখিনি কথা কৈছিল মই সেই কথাখিনিহে পৰৱৰ্তী সময়ত মোৰ বক্তব্যত উল্লেখ কৰিছিলোঁ আৰু মই কৈছিলোঁ যে যদি সঁচাকৈয়ে এখেতসকলে কোৱাৰ ধৰণৰ এটা পৰিৱেশ তেতিয়াহ'লে মুখ্যমন্ত্ৰীয়ে আচলতে কথাটো বিচাৰ কৰি চাব লাগে মানে মই এইটো আহ্বান জনাইছিলোঁ যে শ্ৰীভূমি নামটোৰ কাৰণে কৰিমগঞ্জৰ জনতাই কোনোদিন আন্দোলন কৰা নাছিল কোনোদিন প্ৰতিবাদ কৰা নাছিল আমি সংবাদ মাধ্যমত যোৱাত প্ৰায় পঁচিছ বছৰেই হ'ব হ'ল আমি দেখিছোঁ নেকি কেতিয়াবা কৰিমগঞ্জৰ নাম সলনিৰ কাৰণে কোনোবাই ধৰ্ণা কোনোবাই প্ৰতিবাদ কোনোবাই আন্দোলন হৰতাল কিবা কৰিছে কৰিমগঞ্জ বন্ধ দিছিল কেতিয়াবাতো দিয়া নাছিল সেই কথাখিনিতে তেওঁলোকে তাত কৈছিল যে আমি কেতিয়াও বিচৰা নাছিলোঁ আমাৰ নামটো এনেকৈ হঠাৎ ৰাতিৰ ভিতৰত কোনোবাই সলনি কৰি দিয়ক আৰু দুই নম্বৰ কথা হ'ল যে মই আটাইতকৈ আচৰিত হৈছিলোঁ যে তেতিয়ালৈকে মই নেজানোৱেই মই নিজেই নাজানো যে কৰিম শব্দটোৰ কাৰণে কৰিমগঞ্জ নামটো সলাই দিয়া হৈছে এইটো মোৰ অজ্ঞানতাও হ'ব পাৰে কাৰণ মই তেনেকুৱা দৃষ্টিভংগীৰে কেতিয়াও কথাখিনি চোৱাই নাই আজি গুলুকগঞ্জ যদি কোনোবা আমাৰ গোলোক এজনৰ নামেৰে যদি হৈছে মই নাজানো মই গোলোকগঞ্জক সেই দৃষ্টিৰে চোৱাই নাই কৰিমগঞ্জক মই সেই দৃষ্টিৰে চোৱাই নাই আটাইতকৈ ডাঙৰ কথা মই যে চোৱা নাই সেইটো কথা নহয় তাত এই ট্ৰিবিউনেলত বিদেশী ন্যায়াধীকৰণত কাম কৰা যিজন আটাইতকৈ বয়সস্থ ব্যক্তি জ্যোতিষ পুৰুষক্ৰাস্থ্য তেখেতে লাখুটি লৈ আহিছে তেখেতে যিখিনি কথা কৈছে তাত আৰু এই ভট ভট্টাচাৰ্য অংশুমান ভট্টাচাৰ্য আছিলে নে নামটো মই অকণমান পাহৰি গৈছোঁ তেখেতে যিখিনি কথা কৈছিল তেখেতে কৈছে যে আমি ইমান বছৰ হ'ল স্বাধীনতাৰ আগৰ পৰাই মানে কৰিমগঞ্জ নামটো যেতিয়াৰ পৰা তাত হৈছিল তেতিয়াৰ পৰা তেওঁলোকে মিলাপ্ৰীতিৰে আছে আৰু তেওঁলোকৰ কোনো মানসিকতাতেই নাছিল যে এইটো কোনোবা এটা সম্প্ৰদায়ৰ মানুহৰ নামৰ লগত জড়িত তেওঁলোকে কোৱা কথা তাত মই কোৱা কথা নহয় গতিকে কৈছে যে আমাৰ মনত এটা বিষাক্ত বীজ কিয় সুমুৱাই দিয়া হ'ল আমাৰ নামটোক লৈ ইয়াত কিয় হিন্দু মুছলমান কৰি পেলোৱা হ'ল মই তেতিয়া সেইটোহে কৈছিলোঁ যে যদি সঁচাকৈ ইয়াৰ মানুহে বিচৰাই নাছিল তেতিয়াহ'লে মাননীয় মুখ্যমন্ত্ৰী মহোদয় কি কাৰণে হঠাৎ তেওঁ নামটো সলাই দিলে দুই এটা সংগঠনে আবেদন কৰিছে আৰু সেইখিনি বহুতৰে সন্দেহ আছে যে সেইখিনি মানে কেনেকুৱা আবেদন কেতিয়া কৰিছে কেনেকৈ কৰিছে তাৰ মানুহৰ অলপ সন্দেহ আছিল মই তাতকৈ বেলেগ একো কৰা নাছিলোঁ মুখ্যমন্ত্ৰীৰ মই ভাল কামখিনিও তাত প্ৰশংসা কৰিছিলোঁ আৰু যিখিনি তেওঁ অলপ গণ্ডগোলীয়া কথা বতৰা বা যিখিনি কাম মই সেইখিনিও মই কিছু সমালোচনা কৰিছোঁ আৰু তাৰ বাহিৰে তেখেতৰ মই ভালটো এশবাৰ ভাল বুলি কৈছোঁ তাত মইতো তেওঁক অকল বেয়াকৈ কিবা কটু সমালোচনা কৰি গুচি আহিছোঁ তেনেকুৱা কথা নাছিল আৰু তেখেতে যিটো কথা কৈছে এতিয়া যে তেখেতে নাম দিয়া নাছিল কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰে দিয়া নাম তেখেতেও জানে আৰু ময়ো তেখেতৰ সমান নাজানিলেও ময়ো অকণমান জানো কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰ তালৈ কেতিয়া আহিছিল কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰৰ কেতিয়া মৃত্যু হৈছিল ভাৰত স্বাধীন কেতিয়া হৈছিল সেই নামটোক কেতিয়াৰ পৰা তাৰ মানুহে গ্ৰহণ কৰি আছিল আৰু তেখেতে তাত কেইবাটাও মতামত আছে কৰিমগঞ্জ নামটোক লৈ কোনো এটা স্পষ্ট তথ্য কোনেও দিব নোৱাৰে নাই এতিয়ালৈকে কাৰণ এইটো মুখে মুখে চলি আহিছে তাত কেইবাটাও মানে মানুহৰ মুখ বাগৰি অহা তথ্য আছে এগৰাকী ভূমিৰ জমিদাৰ আছিল ভূমিৰ অধিকাৰী একদম গোটেই অঞ্চলটোৰ কৰিম নামৰ এজন মানুহ আছিল যাৰ নামেৰে পৰৱৰ্তী সময়ত ব্ৰিটিছে তেওঁৰ নামেৰে এই অঞ্চলটো নামাকৰণ কৰা বুলি কয় এটা তেনেকুৱা কথা আছে আন এটা হৈছে কৰিম এটা পাৰ্চী শব্দ তাৰ অৰ্থটো হৈছে দয়া কৰুণা আৰু গঞ্জ ভূমি তাৰমানে এইটো এটা দয়াৰ ভূমি কৰোণাৰ ভূমি সেইফালৰ পৰা গতিকে তাত সেই অৰ্থটোও বহুতে বিশ্বাস কৰে সেইটোওতো হ'ব পাৰে কৰিমটো এটা পাৰ্চী শব্দ অৰ্থটো দয়া কৰুণা গঞ্ছভূমি সেইটোতো আমি অস্বীকাৰ কৰিব নোৱাৰোঁ অকল এটা দৃষ্টিৰে আমি কিয় চাওঁ আৰু আটাইতকৈ ডাঙৰ কথা যে শ্ৰীভূমি নামটো ৰবীন্দ্ৰনাথ ঠাকুৰে এটা কবিতাত শ্ৰীভূমি ব্যৱহাৰ কৰিছিল ৰবীন্দ্ৰনাথ ঠাকুৰে ক'ৰবাত কৈছে নেকি যে এই নামটোক শ্ৰীভূমি হ'ব লাগিব এই কৰিমগঞ্জ হ'ব নালাগিব বুলি তেখেতে ক'ৰবাত কৈছে নেকি তেখেততো কেতিয়াও কোৱা নাই কবিতা এটাত লিখিছে আৰু তাৰ যিসকল বয়োজ্যেষ্ঠ ব্যক্তি যি আশীৰূৰ্দ্ধৰ যাৰ নব্বৈ দেওনা পাৰ হোৱা যিসকল তাৰ মানুহ মই লগ পাইছিলোঁ মই তেখেতসকলৰ কথাখিনি বিশ্বাস কৰিম নে কোনোবাই নিজৰ ৰাজনৈতিক কাৰচাৰ্জিত কৰা এটা কথা মই বিশ্বাস কৰিম সেইটো মোৰ এটা বিবেক আছে মই এইটোও কৈছিলোঁ তাত যে ৰবীদ্ৰনাথ ঠাকুৰদেৱে দিয়া শ্ৰীভূমি মই কিন্তু বিৰোধিতা কৰা নাই তেখেতৰ নামটোৰ অৰ্থটোৱেই হৈছে এটা লক্ষ্মীৰ ভূমি ইমান সুন্দৰ এটা শব্দটোৰ অৰ্থ আৰু তেখেতে কবিতাত ব্যৱহাৰ কৰিছে যিহেতু গতিকে সেইটো মই কিন্তু বিৰোধিতা কৰা নাই এনেকৈও কৈছোঁ তাত আৰু লগতে এইটো কৈছোঁ যে যদি ইয়াৰ মানুহৰ কোনো আলাপ আলোচনা নকৰাকৈ আৱেগ অনুভূতিক সন্মান নজনোৱাকৈ কাৰণ তেওঁলোকে কৈছে যে এখনো ৰাজহুৱা সভা চৰকাৰীভাৱে কৰিমগঞ্জত অনুষ্ঠিত হোৱা নাছিল তাৰ মানুহৰ কেতিয়াও এটা দিনতো চৰকাৰৰ ফালৰ পৰা মতামত লোৱা নাছিল কাৰণ সেইখন মানে স্বাধীনতাৰ আগৰ বহুত আগৰ পৰা ইতিহাসে ঢুকি পোৱাৰ আগৰ পৰাই যেতিয়াৰ পৰা মহকুমা হৈছিল ব্ৰিটিছৰ দিনত আৰু আগৰ পৰা সেই নামটো তাত কৰিমগঞ্জ হিচাপে আছিল গতিকে মই সেইটোহে আহ্বান কৰিছিলোঁ যে ইয়াৰ মানুহৰ আৱেগ অনুভূতিত সন্মান জনোৱা উচিত আৰু তেখেতসকলে মোক নিজেই কৈছে আৰু মই পিছত চাইছোঁ তেখেতসকলৰ কথাটো সঁচা নে মিছা জিলা আয়ুক্তৰ বাহিৰে তাত সোপাতে গোটেই যিখিনি তাত কাৰ্যালয় আছে বেংক চবতে এতিয়াও এছ বি আই তাত এতিয়াও শ্ৰীভূমি লিখা নাই কৰিমগঞ্জ লিখা আছে তাৰ যিটো পষ্ট অফিচ তাত এতিয়াও কৰিমগঞ্জ লিখা আছে মানে তাৰ অকল ডি চি অফিচটোক বাদ দি বাকী গৰিষ্ঠ সংখ্যক আৰু তাৰ যিবিলাক দোকান পোহাৰ সকলোতে তুমি কৰিমগঞ্জ লিখা আছে এতিয়াও মানে তেওঁলোকে কৈছে যে আমাৰ যিটো নাম আমাৰ আত্মাত আছে যিটো আমাৰ হৃদয়ত আছে গতিকে হঠাৎ ৰাতিৰ ভিতৰত কোনোবাই সলাই দিলে আমি কি মানি ল'ম নেকি তেওঁলোকৰ কথাখিনি সেইখিনি আছিল আৰু এজন সাংবাদিক হিচাপে মই সেইটো এটা আহ্বান জনাইছিলোঁ মুখ্যমন্ত্ৰীক যে আপুনি যদি আপোনাৰ ৰাজনৈতিক দৃষ্টিভংগীৰে লাভালাভ হোৱাৰ স্বাৰ্থত আপুনি এইটো কৰিছে তেতিয়াহ'লে এইটো বৰ উচিত কাম কৰা নাই আপুনি এবাৰ সিদ্ধান্তটো পুনৰ বিবেচনা কৰক মই সেইটোহে আহ্বান জনাইছিলোঁ তাতকৈতো মই বেলেগ একো কোৱা নাছিলোঁ গতিকে তেওঁ মোক যিটো কথা কৈছে কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰদেৱক টানি আনি লেতেৰা ৰাজনীতিলৈ কবিগুৰুক আচলতে টানি আনিব নালাগে নিজৰ ৰাজনৈতিক স্বাৰ্থত সেই মহান মনীষীগৰাকীক কেতিয়াও টানি অনাটো আমি উচিত নহয় মোৰ কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰৰ ইয়াত মই প্ৰতিদিন টাইমতে কিমানটা অনুষ্ঠান কৰিছোঁ মই নিজে জানো নহয় তেখেতৰ প্ৰতি মোৰ কিমান শ্ৰদ্ধা ভক্তি আছে মই জানো নহয় গতিকে মই ভাবোঁ ৰাজনীতিৰ মাজলৈ কবিগুৰুক টানি আনিব নালাগে আৰু তেখেতে নিজে জোৰ কৰি মানে নিজে এটা সিদ্ধান্ত লৈ ঢোকা হিচাপে লাখুঁটি হিচাপে তেখেতে কবিগুৰুক ব্যৱহাৰ কৰিব বিচাৰিছে মই সেইটোৰ উচিত বুলি নাভাবোঁ আৰু এটা কথা ক'ম কিন্তু মই এইখন অসম হয় এখন পশ্চিমবংগ নহয় কবিগুৰুক শ্ৰদ্ধাজনাইও মই এটা কথা ক'ম এজন অসমীয়া হিচাপে জনগণৰ মনত কবিগুৰুৱে পাঞ্জাৱ মাৰাঠাৰ পৰা উৰিষ্যা বংগলৈকে সকলোকে স্থান দিলে অসমক কিন্তু স্থান দিয়া নাছিল সিন্ধু গোদাবৰী যমুনাৰ পৰা গংগালৈকে জনগণৰ মনত সকলোৰে সকলোবিলাক নদীৰ নাম থাকিল কিন্তু ব্ৰহ্মপুত্ৰ নাথাকিল কবিগুৰুক শ্ৰদ্ধা জনায়ো এজন অসমীয়া হিচাপে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই সেই কথাটো মনত পেলাই দিব লাগিব নেকি গতিকে এইখন অসম হয় এইখন পশ্চিমবংগ নহয় ইয়াত আমাৰ কৰিমগঞ্জৰ নাম তাত শ্ৰীভূমি বুলি কবিগুৰুৱে আহি কোনোবা দিনা ক'ব পাৰে শংকৰদেৱে কোৱা নাই নহয় আৰু এটা কথা মই জানো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক প্ৰতিদিনৰ ভূতে ইমান কিয় খেদে কিয় বাৰে বাৰে প্ৰতিদিনেই যে বেয়া প্ৰতিদিন বেয়া ইমান কিয় খেদে প্ৰতিদিনক লৈ কিবা এলাৰ্জি আছে নেকি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নে আপোনাক সঁচা কথা কোৱাৰ কাৰণে প্ৰতিদিনক বেয়া পায় মই সেইটোৰ উত্তৰ নিদিম মই অসমৰ ৰাইজে বিচাৰ কৰিব মই তেখেতক ধন্যবাদহে জনাম তুমি যিটো কথা কৈছা প্ৰতিদিনৰ ভূতে তেখেতক কিয় খেদে মই তেখেতক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ এইকাৰণেই যে যিটো সময়ত সংবাদ মাধ্যমৰ প্ৰতি মানুহৰ আস্থা আৰু বিশ্বাস হ্ৰাস হৈ একেবাৰে পানীৰ লগত মিহলি হৈ যোৱাৰ উপক্ৰম হৈছে সেইটো সময়ত যদি তেখেতৰ মুখত ইমানবিলাক টেলিভিশ্যন চেনেল থকাৰ পিছতো অকল যদি প্ৰতিদিনৰ নাম ওলায় ইমানবিলাক মুখ্য সম্পাদক থকাৰ পিছতো কেতিয়াবা যদি তেখেতে আক্ৰমণৰ লক্ষ্য কৰি বা তাৎল্যসূচকভাৱে আমাৰ ক'ৰবাত লক্ষ্য কৰি লয় তেতিয়াহ'লে মই ভাবিম সেয়া মোৰ কাৰণে আশীৰ্বাদ আমাৰ গোষ্ঠীটোৰ কাৰণে সেয়া এক আশীৰ্বাদহে মই তেনেকৈহে ভাবোঁ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগত বিদুমণি শইকীয়াৰ ব্যক্তিগত শত্ৰুতা আছে নেকি একো শত্ৰুতা নাই মানুহে মানুহে সেইটো কোনোবাই ভুলকৈ ভাবে যে তেখেতৰ লগত মোৰ কিবা ব্যক্তিগত শত্ৰুতা আছে বুলি মুঠেও একো শত্ৰুতা নাই আৰু মই স্পষ্টকৈ কৈছোঁ যে মই তেখেতৰ ভালটোক ভাল বুলি কওঁ আৰু তেখেতৰ যিবিলাক ভাল লগা মানে কাম মই আগতেও বহুতত প্ৰশংসা কৰিছোঁ আৰু এতিয়াও মই ভালটোক ভাল বুলিয়েই কৈ আছোঁ আৰু কমো আগলৈকো ক'ম তাক মাজতে তেওঁ ভাল কথাখিনি কোৱাৰ কাৰণেতো বহুতে মোক তেওঁৰ ওচৰত কোটি টকাত বিক্ৰী গ'লোঁ বুলি দেখোন সমালোচনা কৰিছিলে মই কিমান টকাত বিক্ৰী গ'লোঁ হিমন্ত বিশ্বৰ ওচৰত বহুতেতো প্ৰশ্ন কৰিছিলে গতিকে সেইবোৰ মানুহে মাজে মাজে তেনেকৈ ভাবিব পাৰে কিন্তু মোৰ কথা হ'ল যে মই বিজেপিও নহয় মই কংগ্ৰেছীও নহয় মই অজাপো নহয় মই ৰাইজৰ দলো নহয় মই এ আই ইউ ডি এফো নহয় মই বি পি এফ ইউ পি পি এলো নহয় মই জনতাৰ কল্যাণৰ কাৰণে কাম কৰা এজন তেনেই নিষ্কিন সাংবাদিক গতিকে মোৰ চকুত কোনো দল কোনো ব্যক্তি সৰ্বোচ্চ হ'ব নোৱাৰে মোৰ কাৰণে সৰ্বোচ্চ সদায় ৰাজ্যৰ জনসাধাৰণ জাতিটো দেশখন গতিকে মই হিমন্ত বিশ্ব শৰ্মাৰ যিটো দেশপ্ৰেম মোৰ দেশপ্ৰেম তেখেততকৈ কি কম নেকি হিমন্ত বিশ্ব শৰ্মাৰ যিটো অসম প্ৰেম মোৰ অসম প্ৰেম কি তেখেততকৈ কম নেকি তেখেতে যেনেকৈ ভাল পায় ময়ো মোৰ অসমখনক ভাল পাওঁ তেখেতৰ পথ বেলেগ মোৰো পথ বেলেগ গতিকে মোক কোনোবা দিনাখন কোনোবাই বিজেপি সজাইছে কোনোবা দিনাখন মোক কোনোবাই কংগ্ৰেছে সজাইছে কোনোবা দিনাখন মোক কোনোবাই অগপক সজাইছে বা এইবোৰ কিবা কিবি সজাব এইবোৰ লাভ নাই মই মোৰ যেতিয়ালৈকে বিবেক ঠিকে থাকে মই সদায় ৰাইজৰ পক্ষত থিয় দিয়া মানুহ আৰু মই ৰাইজৰ হৈ কাম কৰা মানুহ মই সেইটো স্থিতিতে আছোঁ হিমন্ত বিশ্ব শৰ্মাই কেতিয়াবা তাত যদি বেয়া পায় কাইলৈ যদি গৌৰৱ গগৈয়ে বেয়া পায় পৰহিলৈ যদি লুৰিণজ্যোতি গগৈয়ে বেয়া পায় সেয়া তেওঁলোকৰ কথা মই তাত খাতিৰ কৰিবলৈ একো নাই আৰু মোক কিবা ভয় ভাবুকি দেখুৱাই বা কিবা মোক সমালোচনা কৰি মোক তেওঁলোকে মোৰ মুখ বন্ধ কৰিব নোৱাৰে নিশ্চয় আৰু গতিকে এয়াই আছিল আজি আমাৰ বিশেষ সাক্ষাৎকাৰ আমি ল'বলৈ আহিছিলোঁ কিয়নো আমি প্ৰায়ে দেখিবলৈ পাওঁ মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিদিন গোষ্ঠী নিদুমণি শইকীয়াক আক্ৰমণৰ লক্ষ্য কৰি লয় আৰু গতিকে ৰাইজৰ জানিবলৈ মন যায় যে প্ৰতিদিন গোষ্ঠী কিয় ইমান বেয়া পায় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কালিৰ যোনটোত যিসমূহ মন্তব্য কৰিছিলে সেইসমূহ মন্তব্য কিমান গ্ৰহণযোগ্য এগৰাকী মুখ্যমন্ত্ৰী হিচাপে সেইসমূহ ৰাইজে বিবেচনা কৰিব কিন্তু আটাইতকৈ ডাঙৰ কথাটো হ'ল যে এগৰাকী